नमस्कार स्टुडिओत मैं नेत्रजित बरा एटा वितर्कित सोशियल मीडिया पोस्टे तुलपार लगाइछे सयगत आरु सेइ पोस्टर खयते एटा हांगुर खाइछे विधायक रेकिबुद्दीन आहमेदर नाम घटना सन्दर्भत इतिमध्ये सयगा आरक्षी थानात एजाहार दाखिल करिछे युव उन्नयन मंचय एटा गुरुत्वपूर्ण खबर आमि एइ मुहूर्तत जनाइछो वितर्कित सोशियल मीडिया पोस्टे एटा तुलपार लगाइछे सयगत আৰু এই বিতৰ্কিত পোষ্টৰ সৈতে হাঙৰ খাইছে বিধায়ক ৰেকিবুদ্দিন আহমেদৰ নাম ঘটনা সন্দৰ্ভত ইতিমধ্যে ছয়গাঁও থানাত এজাহাৰ দাখিল কৰিছে যুৱ উন্নয়ন মঞ্চই পোষ্টত অসমৰ কেইবাজনো ব্যক্তিক পাগল বুলি আখ্যা দিয়া হৈছে বিধায়ক শিলাদিত্য দেৱ বিজেপি নেতা সত্যৰঞ্জন বৰা ইয়াৰ উপৰিও আছে অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ সাধন সম্পাদক আব্দুল রাজ্জাক যুব উন্নয়ন মঞ্চর মিরাজুল ইসলাম হুকুর আলীর বিরুদ্ধে আপত্তিজনক ফেসবুক পোস্ট সয়গার কেবাজনো যুবককে সোশ্যাল মিডিয়াত ভাইরাল করেছিল এই পোস্ট বিতর্কিত ফেসবুক পোস্টে এটা তুলপার লগাইছে সয়গার ইতিমধ্যে সয়গাঁও আরক্ষী থানাত এজাহার দাখিল করা হয়েছে বিতর্কিত ফেসবুক পোস্টর আৰু ফেসবুক পোষ্টৰ সৈতে হাগুৰ খাইছে বিধায়ক ৰেকিবুদ্দিন আহমেদৰ নাম আৰু বিধায়ক শিলাদিত্য দেৱ বিজেপি নেতা সত্যৰঞ্জন বৰা অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ সাধাৰণ সম্পাদক আব্দুল ৰাজ্জাক যুৱ উন্নয়ন মঞ্চৰ মিৰাজুল ইসলাম হুকুৰ আলীৰ বিৰুদ্ধে আপত্তিজনক পোষ্ট ছয়গাঁৱৰ কেইবাজনো যুৱকে ছ'চিয়েল মিডিয়াত ভাইৰেল কৰিছিল এই পোষ্টটো তাৰ পাছতে ব্যাপক চৰ্চা লাভ কৰিছে বিশেষ পোষ্টে ইতিমধ্যে পোষ্টৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে যুৱ উন্নয়ন মঞ্চই ছয়গাঁও থানাৰ এজাহাৰ দাখিল করা হয়েছে মন্তব্য আছে মন্তব্য আগবাইছে কামরূপ জেলার যুব উন্নয়ন মঞ্চর সভাপতি মিরাজুল ইসলাম ডাঙরিয়াকে আদি করে পাঁচজন ব্যক্তিক অসমর সর্বশ্রেষ্ঠ মহাপাগল আখ্যা দি মইদুল ইসলামর নামর ব্যক্তিজনকে আদি করে কেজনমান ব্যক্তিয়ে একলগ হয়ে এই মিরাজুল ইসলামক একটা মহাপাগল আখ্যা দিয়াটো একটা দুর্ভাগ্যজনক। ছয়গাঁৱৰ বর্তমানৰ বিধায়ক ৰেকিবুদ্দিনৰ কেইটামান পালিত পোহনীয়া কেইটামান লৰা আছে আৰু সেই লৰাকেইজনৰ লগতে এটা গুণ্ডা বাহিনীৰ বৃহৎ আকাৰৰ এটা গুণ্ডা বাহিনী বহুদিনৰ পৰাই মোৰ পিছা লাগি আছে। তেওঁলোকে বিভিন্ন সময়ত মোক বিভিন্ন ধৰণে ভয় ভাবুকি দেখুৱায় আৰু তেওঁলোকে ফেসবুকত বিভিন্ন ধৰণৰ অশ্লীল গালি গালাজ কৰি থাকে। বিশেষকৈ যোৱাকালি মই গৰৈমাৰি বজাৰৰ পৰা আহি আছিলোঁ মোৰ বন্ধু এজনৰ সৈতে আৰু তেনেস্থলত আমি খবৰ পালোঁ ৰাস্তাত যে ফোনযোগে খবৰ পালোঁ আমাৰ ফটো কোনোবাই বিকৃত ৰূপ কৰি ফেচবুকত আপলোড কৰিছে।